Yet my Kripanjal Brasbonke, Rotham to Cobor. Dota Honkolpore, Bijapir Honkolpopotra Mokoli. Hotel Taj Pivanta, Bijapir Rastro Hobopoti, JP Nadda Mokolikoli, Bijapir Honkolpopotra. Bijapir Honkolpopotrot, Dota, Mul Protestroti Diahul. Bijapir Protham to Honkolpo Mission, Brahmaputra. Brahmaputra Boganic Babe, Notun Sintare, Bivar Korahobo. Ordo the Asonic Hajotini Hajarle, Brither Protestroti. Mahili Priest Lak Lukepabo A. Asori. Hokolo Kiku Binamuria Hikaprodan or Honkolpo. অষ্টম শ্রেণীৰ পৰা সকলো ছাত্ৰ-ছাত্ৰীক চাইকেল প্ৰদানৰ প্ৰতিশ্ৰুতি নামঘৰ হত্ৰ বেদখন মুক্ত কৰাৰ প্ৰতিশ্ৰুতি প্ৰতিটো নামঘৰলৈ 2.5 লাখ টকাৰ অনুদান এনআৰচি শুদ্ধকৈ উন্নীতকৰণৰ কাম কৰাৰ প্ৰতিশ্ৰুতি প্ৰকৃত ভাৰতীয় নাগৰিকক সুৰক্ষা দিয়া হ'ব বিদেশীক চিনাক্ত কৰা হ'বই আত্মনিৰ্ভৰ অসম গঢ়াৰ প্ৰতিশ্ৰুতি প্ৰতি বছৰে 2 লাখ চৰকাৰী চাকৰি দিয়াৰ সংকল্প 2022ৰ মাৰ্চৰ ভিতৰত 1 লাখ চৰকাৰী চাকৰি প্ৰদানৰ প্ৰতিশ্ৰুতি ব্যক্তিগত খণ্ডত 8 লাখ চাকৰি সৃষ্টিৰ সংকল্প স্বয়ং আসনিত প্ৰতি বছৰে 2 লাখ যুৱকক সংস্থাপনৰ সংকল্প ভূমিহীন ভাৰতীয় নাগৰিকক ভূমি পত্তা দিয়াৰ সংকল্প এবাৰ বিজেপিৰ মেনিফেস্টো অৰ্থাৎ সংকল্প পত্ৰত Mission Brahmaputra. Flood, जो यहाँ की एक समस्या बनी है, उसको नए-नए तरीके से रोकने का प्रयास होगा, और उसको scientific तरीके से how we can see to it कि जो flood की त्रासदी होती है, उससे हम असम की जनता को बचा सकें और वो विकास की नई कहानी 30 लाख डिजर्विंग फैमिलीज हैं उनको हम अरुण उदय के योजना के तहत जिस कार्यक्रम के माध्यम से मातृशक्ति को समर्पित करके हमने कार्यक्रम को चलाया और महिला सशक्तिकरण का कार्यक्रम चला और उसमें हमने 830 रुपए प्रति माह देने का तय किया था ताकि हम आर्थिक दृष्टि से सबलीकरण की ओर फाइनेंशियल सपोर्ट के तरीके से उनको हम स्थान दे सकें यह अरुण उदय प्रोग्राम के तहत हम 30 लाख लोगों को महीने की आर्थिक सहायता 3000 देने का हम तय करेंगे दिस इज अवर कमिटमेंट ये हमारा संकल्प हमारी फोर्थ कमिटमेंट है मिशन शिशु उन्नयन बच्चों की पढ़ाई के लिए हम कमिटेड हैं उनको क्वालिटी एजुकेशन हम दे सके और क्वालिटी एजुकेशन देने के लिए राइट फ्रॉम स्कूल्स उसमें क्वालिटी इन्हांसमेंट टीचर्स का इन्हांसमेंट और इसके साथ साथ फ्री एजुकेशन टू ऑल चिल्ड्रन इन गवर्नमेंट इंस्टीट्यूशंस इसको भी हम देने वाले हैं कि हम असम के राइट्स के लिए उनके प्रोटेक्शन के लिए करेक्टेड एनआरसी के लिए हम काम करेंगे और जब हम करेक्टेड एनआरसी के लिए बात करते हैं तो उसमें जो मैंडेट सुप्रीम कोर्ट के द्वारा नेशनल रजिस्टर ऑफ सिटीजनशिप है उसको हम उसमें हम प्रोटेक्ट करेंगे जेन्युइन इंडियन सिटीजन्स को असम के पॉलिटिकल राइट्स को प्रोटेक्ट करने के लिए डीलिमिटेशन प्रोसेस को स्पीड अप करेंगे और उसको हम आगे बढ़ाएंगे বড়োদার পারুল বিশ্ববিদ্যালয়ৰ সমাৱৰ্তন অনুষ্ঠান এই অনুষ্ঠানত বলিউড আইকন মিলিন সুমন আৰু টিস্কা চোপ্ৰাই শিক্ষাৰ্থীসকলক স্নাতক মহলাৰ সার্টিফিকেট প্ৰদান কৰে এই বড়োদার পারুল বিশ্ববিদ্যালয়ৰ সমাৱৰ্তন অনুষ্ঠান এই অনুষ্ঠানতে বলিউড আইকন মিলিন সুমন আৰু টিস্কা চোপ্ৰাই শিক্ষাৰ্থীসকলক স্নাতক মহলাৰ সার্টিফিকেট প্ৰদান কৰা দেখিবলৈ পোৱা গল Dobokar toll gate to punar uttapt paristhiti gari chalokok lathire gurula gurulkoi prohar korile ekangho udondo toll gate kormochariye porimanotko odhik toll songroh korak loi songghotito hoy ei opritikor ghotona rod ba hilere gari chalokok akraman toll gate or kormocharir fast tag nologuar babe akramonor obhijog ghotona dujon koi luk ahoto hoise ejonok sankotjonok obosthat chikitsaloi loi preron kora hoise এজন মন্ত্রীৰ ভাতৃয়ে টোলগেট চলাই থকাৰ বাবে জিলা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ তুলিছে দল সংগঠনে দবকা আৰক্ষী উপস্থিত হৈ পিছত পৰিস্থিতি নিয়ন্ত্ৰণ কৰে ঘটনাক লৈ উত্তেজিত হৈ পৰিছে স্থানীয় ৰাইজ হ হ লোক উপস্থিত হৈছে দবকাৰ টোলগেটক
টোল গেট কর্মচারীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী কৰিছে ৰাইজে ইতিমধ্যে দুজনক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে এদেখুৱাই সু দৃশ্য ডবকাৰ টোল গেটত এবাৰ পুনৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গল গাড়ী চালকক লাঠিৰে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে একাংশ উদণ্ড টোল গেট কৰ্মচাৰীয়ে পৰিমাণতকৈ অধিক টোল সংগ্ৰহ কৰাক লৈ এই সংঘটিত হৈছে এই ঘটনা ৰদ বাঁহ শিলেৰে গাড়ী চালকক আক্ৰমণ টোল গেটৰ কৰ্মচাৰীৰ ফাষ্ট টেগ নলগোৱাৰ বাবে আক্ৰমণৰ অভিযোগ তুলিছে ঘটনাত দুজনকৈ লোক আহত হৈছে এজনক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে এজন মন্ত্ৰীৰ ভাতৃয়ে টোল গেট চলাই থকাৰ বাবে জিলা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ নকৰাৰো গুৰুতৰ অভিযোগ দল সংগঠনৰ হয় পুনৰ ডবকাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ডবকা টোল গেটত পুনৰ মাৰপিটৰ ঘটনা একাংশ টোল গেট কৰ্মচাৰীয়ে এজন চালকৰ ইতিমধ্যে মাৰপিট কৰি লাঠিৰে প্ৰহাৰ কৰি আঘাতপ্ৰাপ্ত হৈছে আৰু এয়া চাক ডবকা টোল গেটৰ দৃশ্য আৰু বিশেষকৈ ক'ব লাগিব সঘনাই প্ৰতিদিনে ডবকা টোল গেটত এইদৰে মাৰপিটৰ ধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হৈ থাকে বিশেষকৈ ক'ব লাগিব ডবকা টোল গেটত এক প্ৰকাৰ গুণ্ডাৰাজ আৰম্ভ হৈছে এয়া চাক মই সহজে কেমেৰাখনৰ অনুৰোধ জনাইছোঁ দেখাবলৈ সামগ্ৰী দৃশ্য দেখাবলৈ ইতিমধ্যে লাঠিৰে প্ৰহাৰ কৰিছে একাংশ কৰ্মচাৰীয়ে আৰু সঘনাই মাৰপিটৰ ধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হৈ থাকে এইখন টোল গেটত আৰু বিশেষকৈ ক'ব লাগিব এজন কেবিনেট মন্ত্ৰীৰ এজন মন্ত্ৰীৰ ৰাজ্যৰ এজন মন্ত্ৰীৰ ঘনিষ্ঠ ভাতৃয়ে এই টোল গেটখন চলাই আছে বুলি অভিযোগ কৰিছে আৰু যাৰ সুবাদতে হোজাই জিলা প্ৰশাসনেও কোনো ধৰণৰ সুব্যৱস্থা গ্ৰহণ কৰা নাই এক প্ৰকাৰ গভীৰ নিদ্ৰাত আছে জিলা প্ৰশাসনেও কোনো সুব্যৱস্থা গ্ৰহণ কৰা নাই সভাপতি আছে কি ক'ব আপুনি চাওক এই টোল গেটখনত আমি পূৰ্বতেও গৈছোঁ অবৈধভাৱে চলি আছে এতিয়া ডাইৰেক্ট গুণ্ডাগিৰি কৰি আছে দাদাগিৰি কৰি আছে গুণ্ডাগিৰি কৰি আছে ডকাতি কৰি আছে আৰু যেতিয়া এই ডকাতি কৰাৰ সময়ত যেতিয়া যিবোৰে বাধা দিয়ে যিবোৰ ড্ৰাইভাৰে ডকাতি কৰাত বাধা দিয়ে সেই সময়ত সেই ড্ৰাইভাৰবোৰক গুৰুলা গুৰুলকৈ পিটে যোৱাকালি এটা ঘটনা হৈছে ড্ৰাইভাৰক পিটিছে ইয়াৰ আগত এগৰাকী মহিলাক শাৰীৰিকভাৱে অপদস্থ কৰিছে আজি কণ্টেক সময় আগত এই এজন টাটা মোবাইলৰ ড্ৰাইভাৰক 10-12 জনীয়া এই কৰ্মচাৰীৰ এটা দলে এই তলত পেলাই ৰড বাহেৰে গুৰুলা গুৰুলকৈ পিটি হাত ভাঙি পেলাইছে ইতিমধ্যে হস্পিটেলত আছে ইয়াৰ পিছতো আমি বিভিন্ন সময়ত জিলা উপায়ুক্তক বাৰম্বাৰ আমি দাবী উত্থাপন কৰিছোঁ যে এই টোল গেটখনক গুণ্ডাগিৰি চলি আছে আৰু স্থানীয় লোকসকলক বাৰম্বাৰ হাৰাশাস্তি দিয়া আছে গতিকে এই টোল গেটৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লাগিবলৈ কিন্তু জিলা উপায়ুক্তজনে দেখা গৈ আছে একপক্ষীয় মনোভাৱেৰে এই টোল গেট কৰ্তৃপক্ষক সম্পূৰ্ণ সহায় সহযোগিতা কৰি আমাৰ স্থানীয় লোকসকলক হাৰাশাস্তি কৰি আছে আৰু এই যি ডকাতি কাণ্ড সংঘটিত কৰি আছে এইবোৰক এক প্ৰকাৰ সহায় সহযোগিতা কৰি আছে যেন আমাৰ সন্দেহ হৈ আছে গতিকে আমি দাবী জনাই আছোঁ অতি কম সময়ৰ ভিতৰতে আজি যিধৰণে এই আক্ৰমণ কৰিছে গুৰুলৈ গুৰুলৈ পিটিছে এই কৰ্মচাৰী আৰু ইয়াৰ লগে লগে ইভিনিং হেডলাইনছৰ পৰা মই কৃপাঞ্চলে বিদায় লৈছোঁ নমস্কাৰ